সমন্বয়ৰ উদ্যোগত সাংবাদিকৰ মুকলি বিহু দীঘলী পুখুৰী পাৰত কঁকাল ভাঙি নাছিলে সাংবাদিকে। মাডাৰ বৃদ্ধাবাসক প্ৰদান সমন্বয় বঁটা। দৈনন্দিন কৰ্মব্যস্ততাৰ পৰা অকণমান আঁতৰি দেওবাৰে মহানগৰী দীঘলী পুখুৰী পাৰত সাংবাদিকসকলে আয়োজন কৰিলে বিহু। পুৱা পতাকা উত্তোলনৰ পিছতে মহিলা সাংবাদিকে পৰিৱেশন কৰিলে সমবেত সংগীত। অনুষ্ঠানত সমন্বয়ৰ মুখপত্ৰ উন্মোচন কৰিলে মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামীয়ে। সকলে দিনে নিশাই কষ্ট কৰি মানে সংবাদ লৈ পেলাই ঘূৰি ফুৰে, গতিকে আটাইবিলাকে একত্ৰ হৈ পেলাই সমন্বয় নামটো দিছে আজি, আৰু সেইটো বৰ সুন্দৰ নাম। গতিকে সমন্বয় লাগে অসমত, সংঘাত নালাগে। সমাজলৈ আগবঢ়োৱা নিস্বাৰ্থ সেৱাৰ বাবে এইবাৰ প্ৰথমবাৰৰ বাবে মাডাৰ বৃদ্ধাবাসক প্ৰদান কৰা হয় সমন্বয় বঁটা। সাংবাদিকসকলৰ সতী সন্ততিৰ গীত নৃত্যৰ মাজেৰে অনুষ্ঠিত অনুষ্ঠানত শৰীৰ চৰ্চাবিদ মহাদেৱ ডেকাই দিলে সুস্বাস্থ্যৰ টিপছ। শৰীৰ প্ৰদৰ্শন কৰি আমোদ দিলে সকলোকে। লগতে উপস্থিত থাকে বহ্নিমান আৰু ৰক্তবীজ ছবিত অভিনয় কৰা বলিউড অভিনেতা ৰবি জাংগুৱে। আমি প্ৰত্যেক বছৰে এই বিহুখন পাতি আহিছোঁ। আপোনালোকে চাওক, আজিৰ দিনতো আপোনালোকৰ ৰেহাই নাই, আজিৰ দিনতো আপোনালোকে নিউজ কৰিব লগা হৈছে। এয়াই আমাৰ জীৱন, 24/7 আমি ব্যস্ত থাকোঁ। সাংবাদিকৰ মুকলি বিহু সঁচাকৈ এক সুন্দৰ অনুষ্ঠান, বিগত বছৰসমূহতো সুন্দৰভাৱে চলি আছে, যোৱা বেলিও মই আছিলোঁ। আজ বিহু কে ইস মৌকে পে ইয়াহ পে হুঁ অর মুঝে পার্ট অফ দিস শো ফিল্ম মে বিহু ঢোল বজায় মানে ভাল লাগছে। সাংবাদিকৰ বিহুত আচলতে মোক দিগন্তই ক'লে যে দাদা এনেকৈ বিহু পাতিছে, মই যাওঁ, মই যাম দিয়া। মোক কৈছে আপুনি 3 মিনিটমান ক'ব দায়িত্বৰ ওপৰত, সাংবাদিকৰ দায়িত্ব অকণমানি ক'লোঁ, কিন্তু দীঘলীয়া যায় মই কেতিয়াবা বিহু কথা পাতিম, ভাল লাগিল আহি আচলতে। বিশিষ্ট ব্যক্তিসকলৰ উপস্থিতিত এইদৰে বিহু নাচ গীত কবিতাৰে মুখৰ হৈ পৰিল দীঘলী পুখুৰী পাৰ। কেমেৰাত অনুভালৰ সৈতে মৌচুমী শৰ্মা বৰুৱা, News 18 অসম নৰ্থ ইষ্ট।